কৃত্ৰিম বুদ্ধিমত্তাৰ অপব্যৱহাৰক লৈ এতিয়া সংকিত উদ্বিগ্ন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তেওঁৰ শংকা তেওঁৰ উদ্বিগ্নতা প্ৰকাশ কৰিছে দিল্লীত অনুষ্ঠিত হোৱা সাংবাদিকৰে এক বাৰ্তালাপত দিৱালী মিলনত বিজেপিৰ মুখ্য কাৰ্যালয়ত প্ৰধানমন্ত্ৰী মিলিত হৈছিল সাংবাদিকৰ এটা বাৰ্তালাপত আৰু সেই বাৰ্তালাপত তেওঁ আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ অপব্যৱহাৰক লৈ শংকা আৰু উদ্বিগ্নতা প্ৰকাশ কৰিছে অতি সম্প্ৰতি ডিপ ফেক ভিডিও এটা এগৰাকী বলিউডৰ অভিনেত্ৰীৰ প্ৰকাশ পাইছিলে যি সৰ্বত্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছিল কৃত্ৰিম বুদ্ধিমত্তা ব্যৱহাৰ কৰি এনে কিছুমান ভিডিও নিৰ্মাণ কৰিব পৰা যায় যিবোৰ ভিডিওৰ যিটো চৰিত্ৰ সেই চৰিত্ৰটোৰ মুখখন অন্য এজন ব্যক্তিৰ আৰু যি ধৰণে উপস্থাপন কৰা হয় কেতিয়াবা অশালীনভাৱে উপস্থাপন কৰা হয় বা অন্য ধৰণে উপস্থাপন কৰা হয় যি উপস্থাপন সেই বিশেষ ব্যক্তিজনে যিজনৰ মুখখন লগোৱা হৈছে তেওঁ সাগৈ নিবিচাৰিলে হয় অতি সম্প্ৰতি ৰশ্মিকা মন্দনা নামৰ যিগৰাকী অভিনেত্ৰী তেওঁৰ তেনে ধৰণৰ এটা ভিডিও প্ৰকাশ পাইছিলে যি বিতৰ্কৰ সূত্ৰপাত কৰিছিল চাঞ্চল্যৰ সূত্ৰপাত কৰিছিল কেৱল তেওঁই নহয় কাজলকে ধৰি সিনেমা জগতৰ বহু মুহুমুহি অভিনেত্ৰী তেনে ধৰণৰ ভিডিও প্ৰকাশ পাইছে যিবোৰ এক অৰ্থত অশালীন আছিল বা সেই ধৰণে তেওঁলোকে নিজকে বাস্তৱত উপস্থাপন নকৰিলে হয় বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ অগ্ৰসৰৰ পিছত বাস্তৱ কি আসল কি বা নকল কি বা আসল আৰু নকলৰ মাজত যি ব্যৱধান সেই ব্যৱধান যথেষ্ট হ্ৰাস পাইছে আৰু আসল আৰু নকলৰ মাজৰ সেই স্থান দুখৰ হৈ পৰিছে তেনে ক্ষেত্ৰত প্ৰধানমন্ত্ৰীয়ে পোষকতা কৰিছে এখন শক্তিশালী আইনৰ প্ৰধানমন্ত্ৰী নিজে সংকিত প্ৰধানমন্ত্ৰীৰ যি ছবি সেই ছবিখনকো বা প্ৰধানমন্ত্ৰীৰ ভিডিঅ'কো সেই ধৰণে অপব্যৱহাৰ কৰা হৈছিল গতিকে তেনে ক্ষেত্ৰত এখন শক্তিশালী আইনৰ পোষকতা প্ৰধানমন্ত্ৰীৰ পক্ষৰ পৰাও কৰা হৈছে সমান্তৰালকৈ ইউটিউব বা অন্যান্য প্ৰতিষ্ঠানসমূহে তেনে ধৰণৰ ভিডিঅ'সমূহ যিবোৰক ডিপ ফেক ভিডিঅ' বুলি কোৱা হয় প্ৰতিহত কৰিবলৈ কিছুমান নতুন প্ৰযুক্তি উদ্ভাৱন কৰিছে নতুন শৈলী নতুন কৌশল উদ্ভাৱন কৰিছে সেই কৌশলবোৰ ব্যৱহাৰ কৰি কোনটো সঁচা কোনটো মিছা ভিডিঅ' সেয়া গম পোৱা যায় কিন্তু সঁচা মিছা গম পোৱাৰ আগতেই যিগৰাকী ব্যক্তিক অশালীনভাৱে উপস্থাপন কৰা হ'ল তেওঁৰ সেই ভিডিঅ' বহুত দূৰলৈকে বিয়পি পৰে প্ৰধানমন্ত্ৰীয়ে শংকাৰ পিছত এই উদ্বিগ্নতাৰ পিছত কেনেকৈ দেশলৈ এখন এইবোৰ প্ৰতিৰোধ কৰিবলৈ আইন আহে সেয়া লক্ষণীয় হ'ব কৃত্ৰিম বুদ্ধিমত্তাৰ অপব্যৱহাৰক লৈ এতিয়া সংকিত উদ্বিগ্ন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তেওঁৰ শংকা তেওঁৰ উদ্বিগ্নতা প্ৰকাশ কৰিছে দিল্লীত অনুষ্ঠিত হোৱা সাংবাদিকৰে এক বাৰ্তালাপত দিৱালী মিলনত বিজেপিৰ মুখ্য কাৰ্যালয়ত প্ৰধানমন্ত্ৰী মিলিত হৈছিল সাংবাদিকৰ এটা বাৰ্তালাপত আৰু সেই বাৰ্তালাপত তেওঁ আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ অপব্যৱহাৰক লৈ শংকা আৰু উদ্বিগ্নতা প্ৰকাশ কৰিছে অতি সম্প্ৰতি ডিপ ফেক ভিডিও এটা এগৰাকী বলিউডৰ অভিনেত্ৰীৰ প্ৰকাশ পাইছিলে যি সৰ্বত্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছিল কৃত্ৰিম বুদ্ধিমত্তা ব্যৱহাৰ কৰি এনে কিছুমান ভিডিও নিৰ্মাণ কৰিব পৰা যায় যিবোৰ ভিডিঅ'ৰ যিটো চৰিত্ৰ সেই চৰিত্ৰটোৰ মুখখন অন্য এজন ব্যক্তিৰ আৰু যি ধৰণে উপস্থাপন কৰা হয় কেতিয়াবা অশালীনভাৱে উপস্থাপন কৰা হয় বা অন্য ধৰণে উপস্থাপন কৰা হয় যি উপস্থাপন সেই বিশেষ ব্যক্তিজনে যিজনৰ মুখখন লগোৱা হৈছে তেওঁ সাগৈ নিবিচাৰিলে হয় অতি সম্প্ৰতি ৰশ্মিকা মন্দনা নামৰ যিগৰাকী অভিনেত্ৰী তেওঁৰ তেনে ধৰণৰ এটা ভিডিও প্ৰকাশ পাইছিলে যি বিতৰ্কৰ সূত্ৰপাত কৰিছিল চাঞ্চল্যৰ সূত্ৰপাত কৰিছিল কেৱল তেওঁই নহয় কাজলকে ধৰি সিনেমা জগতৰ বহু মুহুমুহি অভিনেত্ৰী তেনে ধৰণৰ ভিডিও প্ৰকাশ পাইছে যিবোৰ এক অৰ্থত অশালীন আছিল বা সেই ধৰণে তেওঁলোকে নিজকে বাস্তৱত উপস্থাপন নকৰিলে হয় বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ অগ্ৰসৰৰ পিছত বাস্তৱ কি আসল কি বা নকল কি বা আসল আৰু নকলৰ মাজত যি ব্যৱধান সেই ব্যৱধান যথেষ্ট হ্ৰাস পাইছে আৰু আসল আৰু নকলৰ মাজৰ সেই স্থান দুখৰ হৈ পৰিছে তেনে ক্ষেত্ৰত প্ৰধানমন্ত্ৰীয়ে পোষকতা কৰিছে এখন শক্তিশালী আইনৰ প্ৰধানমন্ত্ৰী নিজে সংকিত প্ৰধানমন্ত্ৰীৰ যি ছবি সেই ছবিখনকো বা প্ৰধানমন্ত্ৰীৰ ভিডিঅ'কো সেই ধৰণে অপব্যৱহাৰ কৰা হৈছিল গতিকে তেনে ক্ষেত্ৰত এখন শক্তিশালী আইনৰ পোষকতা প্ৰধানমন্ত্ৰীৰ পক্ষৰ পৰাও কৰা হৈছে সমান্তৰালকৈ ইউটিউব বা অন্যান্য প্ৰতিষ্ঠানসমূহে তেনে ধৰণৰ ভিডিঅ'সমূহ যিবোৰক ডিপ ফেক ভিডিঅ' বুলি কোৱা হয় প্ৰতিহত কৰিবলৈ কিছুমান নতুন প্ৰযুক্তি উদ্ভাৱন কৰিছে নতুন শৈলী নতুন কৌশল উদ্ভাৱন কৰিছে সেই কৌশলবোৰ ব্যৱহাৰ কৰি কোনটো সঁচা কোনটো মিছা ভিডিঅ' সেয়া গম পোৱা যায় কিন্তু সঁচা মিছা গম পোৱাৰ আগতেই যিগৰাকী ব্যক্তিক অশালীনভাৱে উপস্থাপন কৰা হ'ল তেওঁৰ সেই ভিডিঅ' বহুত দূৰলৈকে বিয়পি পৰে প্ৰধানমন্ত্ৰীয়ে শংকাৰ পিছত এই উদ্বিগ্নতাৰ পিছত কেনেকৈ দেশলৈ এখন এইবোৰ প্ৰতিৰোধ কৰিবলৈ আইন আহে সেয়া লক্ষণীয় হ'ব।